নমস্কাৰ মোৰ মৰমৰ বন্ধুসকল, তোমালোকক মই আজি দুগৰাকী মহান ব্যক্তিৰ কথা মনত পেলাই দিবলৈ চেষ্টা কৰিছোঁ, যাতে তোমালোকে সেই ব্যক্তিসকলক লৈ গৌৰৱ অনুভৱ কৰিব পাৰা আৰু তেওঁলোকৰ বিষয়ে আৰু বহলকৈ জানিব বিচৰা। তোমালোকে নিশ্চয় শুনিছা চাগে চাইমন সিংহৰ নাম, তোমালোকে স্কুলতো চিপ পাইছা চাগে চাইমন সিংহৰ নামৰ। কিন্তু তোমালোকে এইটো কথা জানানে, চাইমন সিংহৰ জন্ম ক'ত হৈছিল আৰু তেওঁৰ পিতৃ মাতৃৰ নাম কি, তেওঁ কোন স্কুলৰ পৰা শিক্ষা জীৱন আৰম্ভ কৰিছিল? তেওঁৰ জন্ম হৈছিল 1929 চনত। তেওঁৰ পিতৃৰ নাম আছিল মাচিৰাম হৰ আৰু তেওঁৰ মাতৃৰ নাম আছিল চাৰা হৰ। তেওঁ শিক্ষা জীৱন আৰম্ভ কৰিছিল শিৱসাগৰ মিছন স্কুলৰ পৰা। তেওঁ খ্ৰীষ্টান ধৰ্ম হৈও হিন্দু ধৰ্মৰ নামঘৰ বনাবলৈ মাটি দান কৰিছিল আৰু তাত আগভাগ লৈছিল। তেওঁ পিছপৰা আৰু ভিতৰুৱা অঞ্চলত থকা মানুহৰ বাবে স্কুল পাতি তেওঁলোকক শিক্ষাৰ পোহৰ বিলাইছিল। সেই মহান ব্যক্তিৰ বিষয়ে তোমালোকে নিশ্চয় ভালকৈ জানিব বিচৰা আৰু তেওঁক লৈ গৌৰৱ অনুভৱ কৰিব পাৰা। মই জাষ্ট তোমালোকক মনতহে পেলাই দিলোঁ, তোমালোকে তেওঁলোকৰ বিষয়ে আৰু ভালকৈ জানিব বিচৰা বুলি মই ভাবোঁ। তোমালোকে নিশ্চয় শুনিছা পদ্মশ্ৰী প্ৰতাপৰ যাদৱ পায়েঙৰ বিষয়ে। তেওঁ এগৰাকী প্ৰকৃত প্ৰেমী, পৰিৱেশ কৰ্মী, ভাৰতৰ অৰণ্য মানৱ। তেওঁৰ জন্ম হয় 1959 চনত 30 অক্টোবৰ তাৰিখে। তেওঁৰ পিতৃৰ নাম লক্ষীৰাম পায়েং আৰু মাতৃৰ নাম আফলি পায়েং। তেওঁ 1979 চনৰ পৰা গছ ৰোপণ আৰম্ভ কৰে আৰু লালন পালন কৰি এক ডাঙৰ অৰণ্যৰ সৃষ্টি কৰে। তেওঁক 2012 চনত নতুন দিল্লী স্থিত জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে ভাৰতৰ অৰণ্য মানৱ উপাধিৰে চিনাক্তকৰণ কৰিছে। ভাৰতৰ ৰাষ্ট্ৰপতিয়েও ডক্টৰ APJ আব্দুল কালামেও তেওঁক লৈ প্ৰশংসা কৰিছে। তোমালোকে নিশ্চয় তেওঁলোকৰ বিষয়ে ভালকৈ জানিব বিচৰা, তাকে কামনা কৰিলোঁ। নমস্কাৰ।